প্ৰিয় দৰ্শক, আজি অসমীয়া সাহিত্য জগতৰ এগৰাকী প্ৰথিতযশা ঔপন্যাসিক, কবি তথা শিশু সাহিত্যিক ইখুত ককাইদেউ নৱকান্ত বৰুৱাদেৱৰ মৃত্যুতিথি। তেখেতৰ এই মৃত্যুতিথিত শ্ৰদ্ধাঞ্জলি হিচাপে তেখেতৰ এটি কবিতা পাঠ কৰিবলৈ ওলাইছোঁ। কবিতাৰ শীৰ্ষক সবাতোকৈ আপোন। হয়তো নহ'ব পাৰে মোৰ আই সবাতো শুৱনি, তথাপি আপোন মোৰ আই। গছ লতা ফুলে ভৰা এইখন ধুনীয়া ধৰণী, তেওঁৱে মোক দিলেহি চিনাই। হয়তো নহ'ব পাৰে মোৰ দেশ সবাতো চহকী, তথাপি আপোন মোৰ দেশ। ইয়াৰ নগৰ গাঁও জান জুৰি প্ৰাণৰ চিনাকি, যাৰ নাই মহিমাৰ শেষ। হয়তো নহ'ব পাৰে মোৰ ভাষা সবাতো সুৰীয়া, তথাপি আপোন এই ভাষা। তাৰেই প্ৰকাশ কৰোঁ অন্তৰৰ ভাৱ কুমলীয়া, সুখ দুখ শান্তি আৰু আশা। মোৰ আই, মোৰ দেশ, মোৰ ভাষা ভাল পাওঁ মই, তাৰেই মই চিনিম জগত। সুবিশাল পৃথিৱীত হাতে হাত ধৰা ধৰিকৈ খোজ দিম সবাৰে লগত। মোৰ আই, মোৰ দেশ, মোৰ ভাষা ভাল পাওঁ, তাৰে মই চিনিম জগত। সুবিশাল পৃথিৱীত হাতে হাত ধৰা ধৰিকৈ খোজ দিম সবাৰে লগত।